ৰাজ্যত বিধানসভা নিৰ্বাচন অনুষ্ঠিত হৈ গ'ল, দিশপুৰত এখন নতুন চৰকাৰ অধিষ্ঠিত হ'ল, আৰু এই চৰকাৰ অধিষ্ঠিত হোৱাৰ পিছতেই অসমৰ ৰাজনীতিত বিভিন্ন ধৰণৰ পৰিৱৰ্তন আহিল। অসমৰ ৰাজনীতি এতিয়া তল ওপৰ, শাসক দলৰে কওক বা বিৰোধী দলৰে কওক। এনে সময়তে প্ৰধান বিৰোধী দল বুলি আমি যাক বুজোঁ, যিটো দলে বিগত তিনিটাকৈ কাৰ্যকাল একেলগে অসমত শাসন কৰিছিল, সেই দলটোৰ বহুত সাল সলনি কৰা হ'ল, দলৰ ৰাজ্যিক পৰ্যায়ত সাল সলনি কৰা হ'ল, আৰু কংগ্ৰেছে প্ৰথমগৰাকী তেওঁলোকৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি হিচাপে নিযুক্তি দিলে প্ৰাক্তন বিধায়ক ভূপেন বৰাক। আৰু ভূপেন বৰাৰ এই ওপৰত এই সময়ত যথেষ্ট গুৰু দায়িত্ব, তেওঁ এক জটিল সময়ত প্ৰদেশ কংগ্ৰেছৰ সভাপতিৰ দায়িত্ব মূৰ পাতি ল'বলগীয়া হৈছে। গতিকে তেওঁ সভাপতি হোৱাৰ পিছত আজি প্ৰথমবাৰৰ বাবে ই টিভি ভাৰতৰ সৈতে মুখামুখি হৈছে ভূপেন বৰা। মোৰ লগত উপস্থিত আছে ভূপেন বৰা। নমস্কাৰ ভূপেন বৰা ডাঙৰীয়া, প্ৰথমতে ই টিভি ভাৰতৰ ফালৰ পৰা আপোনাক অভিনন্দন জনাইছোঁ। এটা ৰাষ্ট্ৰীয় ৰাজনৈতিক দল, এটা গুৰুত্বপূৰ্ণ ৰাজনৈতিক দল কংগ্ৰেছৰ ৰাজ্যিক সভাপতিৰ দায়িত্ব আপুনি মূৰ পাতি লৈছে, এক জটিল সন্ধিক্ষণত আপোনাক সভাপতিৰ দায়িত্ব দিয়া হৈছে। প্ৰথম কথা হ'ল, আপুনি যি সময়ত সভাপতি হিচাপে কংগ্ৰেছৰ দায়িত্ব, প্ৰদেশ কংগ্ৰেছৰ দায়িত্ব গ্ৰহণ কৰিছে, এই সময়ত আপোনাৰ সন্মুখত এটা ডাঙৰ প্ৰত্যাহ্বান হৈছে উপনিৰ্বাচন, কাৰণ আপুনি এতিয়া মুখামুখি হ'ব লাগিব কেইবাটাও উপনিৰ্বাচনত, আৰু উপনিৰ্বাচন কেইটা সমষ্টিত হ'ব সেয়া এতিয়াই ক'ব নোৱাৰি, দিনক দিনে সংখ্যা বাঢ়ি গৈছে, সমষ্টিৰ সংখ্যা কালিও এটা সমষ্টিৰ সংখ্যা বাঢ়িল। আপুনি কি ধৰণে প্ৰিপেয়াৰ কৰিছে, নিজকে কি ধৰণে সাজু কৰিছে? মই উপনিৰ্বাচনটোক এক নম্বৰ আৰু প্ৰধান সমস্যা হিচাপে বা প্ৰধান প্ৰত্যাহ্বান হিচাপে লোৱা নাই। আমাৰ সন্মুখত প্ৰধান এতিয়া এটা প্ৰত্যাহ্বান আছে যে আমি একেধাৰে দ্বিতীয়বাৰৰ কাৰণে ক্ষমতা হেৰুৱাইছোঁ প্ৰথম অসমত, আৰু আমাৰ কৰ্মীসকলৰ মনটো কিছু হতাশ হৈ আছিল। আৰু নিৰ্বাচনৰ ফলাফল দিয়াৰ দিনাখনেই যেতিয়া আমাৰ সভাপতিগৰাকীয়ে পদত্যাগ কৰিছিল, তাৰপাছত এই সিদ্ধান্তটো হওঁতে যে তিনিমাহ হ'ল, তেতিয়া আমাৰ কৰ্মীবিলাক বহুত দুধুৰ মুধুৰ এটা পৰিৱেশলৈ গ'ল, যিটো কাৰণে দলীয় কৰ্মীসকলৰ যিটো মনত এটা হতাশা আহিছিল, সেই হতাশাটো দূৰ কৰি আহি থকা দিনত কি ধৰণৰ পৰিকল্পনাৰে দলটোক 126টা সমষ্টিত পুনৰ সংগঠিত কৰিম, আৰু এতিয়া আমাৰ বয়োজ্যেষ্ঠসকল আৰু যুৱকসকল, যুৱ চামটো, সেই দুটা যিটো সংমিশ্ৰণ, তাক আমি এটা পৰিকল্পনা কৰিছোঁ যে বয়োজ্যেষ্ঠসকলৰ পৰামৰ্শ আৰু যুৱ চামটোৰ পৰিশ্ৰম, ইয়াৰ সংমিশ্ৰণ ঘটাই পেলাই আমি দলটোক আগুৱাই নিব লাগিব। দ্বিতীয়তে আমাৰ ৰণকৌশল, এতিয়া বিজেপিৰ কেন্দ্ৰত আৰু ৰাজ্যত চৰকাৰ থকাৰ সময়ত আমি কি পৰিস্থিতিত আগবাঢ়িম, এতিয়া মহাজোঁটৰ কথাটো আছে, উপনিৰ্বাচন আছে, মিউনিচিপালিটি, টাউন কমিটি, নিৰ্বাচনৰ জয় পৰাজয়টোৱে মূল কথা নহয়, কাৰণ এই পাঁচটা সমষ্টিত নিৰ্বাচন আমিয়ে জিকোঁ বা বেলেগে জিকক, এই পাঁচটা সমষ্টিৰ নিৰ্বাচনৰ ফলাফলে ৰাজ্যখনৰ ৰাজনীতিত চৰকাৰখনৰ স্থায়িত্বৰ সম্পৰ্কত কোনো প্ৰশ্ন উত্থাপন নকৰে। এই আপুনি মহাজোঁটৰ প্ৰসংগটো উত্থাপন কৰিলে কাৰণে মই সুধিবলৈ বিচাৰিছোঁ যে মহাজোঁটত AIUDFক অন্তৰ্ভুক্ত কৰাক লৈ আপোনালোকৰ দলৰ মাজতে বিভিন্ন ধৰণৰ মতভেদৰ সৃষ্টি হৈছিল, সেই সময়ত আপুনি সভাপতি নাছিল বা এতিয়াও সেই মতভেদ আছে, হয়তো কোনোবাই মুকলিকৈ কয় কোনোবাই নকয়, UDF থাকিবনে মহাজোঁটত? আজিৰ তাৰিখত আমাৰ যিটো আমি মই সভাপতি হিচাপে যিটো মোৰ মনৰ ভাৱ, সেইটো মই দলৰ মজিয়াতো প্ৰকাশ কৰিম যে 126টা সমষ্টিত আমি দলৰ ভেটি সংগঠন শক্তিশালী কৰিব বিচাৰিছোঁ। আজিত আমাৰ জন্মচত্ৰটো কি আছিলে, যে বিজেপি বিৰোধী এক শক্তি হিচাপে বিজেপিৰ বিভাজনকামী ৰাজনীতিক পৰাভূত কৰিবৰ কাৰণে আমি মহাজোঁট জন্ম দিছিলোঁ। কিন্তু আজি কেইদিনমানৰ আগতে আমাৰ দলপতি দেৱব্ৰত শইকীয়া ডাঙৰীয়া আৰু উপদলপতি ৰকিবুল হুছেইন ডাঙৰীয়াই এটা প্ৰতিক্ৰিয়া প্ৰকাশ কৰিবলগীয়া হৈছে যে মহাজোঁটৰ সম্পৰ্কত আমি পুনৰ বিবেচনা কৰিব লাগে। পৰিস্থিতিটো কিন্তু আমি সৃষ্টি কৰা নাই কংগ্ৰেছে, পৰিস্থিতি এনেকুৱা হৈছে যে আমাৰ দুজন নেতাই আমালৈ সেই আহ্বানটো জনাইছে। দ্বিতীয়তে BPFৰ ফালৰ পৰাও এতিয়ালৈকে মই তেখেতসকলৰ সভাপতি হাগ্ৰামা মহিলা ডাঙৰীয়াক প্ৰত্যক্ষ যোগাযোগ কৰিব পৰা নাই, তেখেতসকলৰ অন্য এগৰাকী নেতা চন্দন ব্ৰহ্ম ডাঙৰীয়াৰ সৈতে মই কথা পাতিছোঁ, কিন্তু তেখেতসকলৰ দলৰ মুখপাত্ৰই কৈছে যে এতিয়া মহাজোঁটৰ নাই। কিন্তু নিশ্চয় এই কথাটো আমি 4 তাৰিখে দলৰ মাজত আলোচনা কৰি আমি এটা নিৰ্ণায়ক ভূমিকা সেইদিনাখন আমি ল'ব লাগিব যে আমি কি ধৰণে আমাৰ দলটো আগবাঢ়িম। কিন্তু এটা কথা নিশ্চিত যে আহি থকা সময়ত আমি 126টা সমষ্টিত দলৰ সাংগঠনিক কাম কাজ কৰিম, আৰু মহাজোঁট মই বিচাৰিম যে বিধানসভাৰ মজিয়াত চৰকাৰখনক খোল ঠেকত পেলাবৰ কাৰণে, চৰকাৰখনক কেতিয়াবা নিয়ন্ত্ৰণ কৰিবৰ কাৰণে ৰাইজৰ স্বাৰ্থত আমাৰ যেতিয়া বিৰোধী শক্তিটো একত্ৰিত হোৱাৰ প্ৰয়োজন হয়, প্ৰয়োজন সাপেক্ষে বিজেপি বিৰোধী প্ৰতিগৰাকী বিধায়ক, প্ৰতিটো দল একত্ৰিত হৈ পেলাই এখন মহাসংগ্ৰাম আহি থকা সময়ত যি কৰাৰ প্ৰয়োজনীয়তা আছে, সেই ক্ষেত্ৰত বিধানসভাৰ মজিয়াত এই মহাজোঁট বৰ্তি থাকিলে মই ভাল পাওঁ।
মহাজোঁটত ৰাইজৰ দলক অন্তৰ্ভুক্ত কৰাত বা নকৰাত এই ধৰণৰ কিবা অসুবিধা আছে নেকি ৰাইজৰ দলক মহাজোঁটত অন্তৰ্ভুক্ত কৰি ৰখাত বা কিবা চেষ্টা চলাইছে নেকি? ছাৰ, এতিয়ালৈকে ৰাইজৰ দলৰ এনেই মই সভাপতি হোৱাৰ পাছত লুইন গগৈ ডাঙৰীয়াৰ লগত বা অখিল গগৈ ডাঙৰীয়াৰ লগত এটা সৌহাৰ্দ্যপূৰ্ণ যিটো সম্পৰ্ক আমাৰ আছিল সেইটো আছে, এটা মানে সৌজন্যতামূলক কথা বতৰা হৈছে, কিন্তু কোনো ৰাজনৈতিক কথা বতৰা আমাৰ হোৱা নাই আৰু কোনো ধৰণৰ প্ৰস্তাৱো আমি নাই পোৱা। এইটো কথা স্পষ্ট যে এই উপনিৰ্বাচনে চৰকাৰ ভঙা পতাত কোনো ধৰণে কোনো কাৰক নহয় এই উপনিৰ্বাচনকেইটাই। কিন্তু কথা হ'ল, যিকেইটা সমষ্টি এতিয়ালৈকে দেখ দেখকৈ ওলাই আছে উপনিৰ্বাচন হ'বলগীয়া, তাৰে দুটা সমষ্টি আছিল কংগ্ৰেছৰ দখলত, আপুনি ইতিমধ্যে কৈছেই, তিনিটা, এটা মহাজোঁট। কিন্তু আপোনালোকৰ নিজৰ দলৰ দুটা আছিলে, এতিয়া বিশেষকৈ সেই দুটা সমষ্টি থাওৰা আৰু মৰিয়নি, এই দুটা সমষ্টি পুনৰ উদ্ধাৰ কৰিব পাৰিবনে নোৱাৰে কংগ্ৰেছে আপোনাৰ নেতৃত্বত? নিশ্চয় মই এই যিখিনি কথা প্ৰশ্ন আপুনি সুধিছে, মই এই ধৰণৰ এই সমষ্টি দুটাত ৰাইজৰ সন্মুখত আমি এখন বিচাৰ দিবলৈ গৈ আছোঁ। প্ৰথম কথা হৈছে, মুখ্যমন্ত্ৰী ডাঙৰীয়াই ইলেকশ্যনৰ আগত যিবিলাক কথা কৈছিলে যে মাইক্ৰ' ফাইনেন্সৰ লোন মাফ কৰি দিম, আপোনাৰ বিজুলী বাতি ফ্ৰী কৰি দিম, আপোনাৰ কি কয় চাহ বাগানৰ শ্ৰমিকক 360 টকা মজুৰি দিম, অসমক ভাৰতবৰ্ষৰ শীৰ্ষ 5খন ৰাজ্যৰ ভিতৰলৈ লৈ আহিম, এই যিবিলাক প্ৰতিশ্ৰুতি দিছিলে, এই প্ৰতিশ্ৰুতিবিলাকক কাৰ্যকৰী ৰূপ দিবৰ কাৰণে চৰকাৰখনে বা যোৱা বাজেটখনত বা মুখ্যমন্ত্ৰীগৰাকীয়ে যিবিলাক ব্যৱস্থা ল'ব লাগে সেইবিলাক ব্যৱস্থাৰ ক্ষেত্ৰত তেওঁ কোনো ভূমিকা নাই। কিন্তু অসমত বিৰোধী দলত থাকি কি কৰিব, বিধায়কৰ কাম নাই, সীমান্তত গৈ পেলাই ক'লে যে মই আজি বৰাকখনকে দি দিম, যদি লাগে গুৱাহাটী আৰু নলবাৰীও দি দিম, এই ধৰণৰ কথা বতৰাৰে গোটেই নিৰ্বাচনৰ আগত দিয়া কথা, নিৰ্বাচনৰ পাছত মুখ্যমন্ত্ৰী আসনত বহি কথাৰ মাজত যিটো সংগতিবিহীন অৱস্থা আৰু বিৰোধীক নিষেধ কৰাৰ যিটো ষড়যন্ত্ৰ, তাৰ বিৰুদ্ধে আমি ৰাইজক গৈ বিচাৰটো দিম। দ্বিতীয়তে, আজি এখন তিনিমহীয়া চৰকাৰ হয়, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মুখ্যমন্ত্ৰী হিচাপে 3 মাহ হৈছে, কিন্তু যোৱা যিখন বিজেপিৰ চৰকাৰ তাতো তেখেত এক চালিকা শক্তি আছিল। বিত্ত, স্বাস্থ্য, শিক্ষা, PWDৰ দৰে 4টা গুৰুত্বপূৰ্ণ দপ্তৰ, বহুত দপ্তৰ আছিলে মোৰ মনত নাই, 4টা গুৰুত্বপূৰ্ণ দপ্তৰ তেখেতৰ হাতত আছিল। এতিয়া শেহতীয়াকৈ ভাৰত চৰকাৰৰ যিটো সমীক্ষা বিভিন্ন বিভাগত ওলাইছে, তেখেতে কংগ্ৰেছ চৰকাৰৰ দিনতো শিক্ষামন্ত্ৰী আছিল, সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া চৰকাৰতো শিক্ষামন্ত্ৰী আছিল, এতিয়া তেখেত মুখ্যমন্ত্ৰী হৈছে। এতিয়া ভাৰতবৰ্ষৰ ৰাষ্ট্ৰীয় সমীক্ষা মতে শিক্ষাত অসমৰ সংখ্যা 27 নম্বৰ, ক্ৰমিক নম্বৰ, স্বাস্থ্যখণ্ডত অসম একেবাৰে শেষত, GDP তেখেতে কৈছিলে, তেখেততো বিত্তমন্ত্ৰী আছিলে 5 বছৰ, তেখেতে কৈছিলে ভাৰতবৰ্ষৰ ভিতৰত 5খন ৰাজ্যৰ ভিতৰত অসম আহিব, এতিয়া আমি 19 নম্বৰত আছোঁ, যদি 5খনৰ ভিতৰলৈ নিবলৈ হয় মহাৰাষ্ট্ৰ 1 নম্বৰ, আমি আছোঁ 19 নম্বৰ, 14খন ৰাজ্য অতিক্ৰম কৰিব লাগিব, 14খন ৰাজ্য GDP অতিক্ৰম কৰিবৰ কাৰণে মুখ্যমন্ত্ৰীগৰাকীয়ে যিটো গতিৰে অৰ্থনৈতিক বিকাশৰ কাৰণে কাম কৰিব লাগে সেইটো নকৰি তেওঁ দলটোৰ কলেবৰ কেনেকৈ বৃদ্ধি কৰিব পাৰি দলটো, সেইবিলাক কথাত তেওঁ আত্মনিয়োগ কৰিছে, যিটো কাৰণে ৰাজ্যখনৰ ভৱিষ্যতৰ কাৰণে এটা অশনি সংকট আহিছে। আৰু তাৰপাছত আমাৰ যি দুগৰাকী ব্যক্তিয়ে দল ত্যাগ কৰি পেলাই গৈছে, এই দুগৰাকী ব্যক্তিৰ দুগৰাকীয়ে এটা সাংঘাতিক, আপোনাক মই আপোনাৰ টেলিভিশ্যনতো নিশ্চয় এইবিলাক বাইট আছে, যে ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়াই দল বাগৰা মানুহৰ সম্পৰ্কত যিবিলাক বিশেষণ দিছিলে, এই বিশেষণবিলাক দিয়াৰ পাছত ৰূপজ্যোতি কুৰ্মীয়ে নিজেই সেই কামটো কৰিলে, সেইখিনি কথা মই ভাবিছোঁ ৰাইজৰ সন্মুখত আমি আলোচনা কৰিম। সুশান্ত বৰগোহাঁই ডাঙৰীয়াই আজি কেইদিনমানৰ আগতে মৰিয়নীত যেতিয়া ৰূপজ্যোতি কুৰ্মীয়ে দল ত্যাগ কৰিলে, তেতিয়া আমাৰ দলৰ ফালে তেখেতক মৰিয়নীৰ ৰাইজক দলৰ কৰ্মীক লগ কৰিবলৈ পঠোৱা হৈছিলে, তাত যিখন প্ৰেছ মিট পাতি পেলাই তেখেতে যিখিনি এই ৰূপজ্যোতি কুৰ্মী দল এৰাৰ কাৰণে যিখিনি বক্তব্য ৰাখিছিলে, সেই বক্তব্যখিনি আমি ৰাইজক মনত পেলাই দিম থাওৰাত গৈ পেলাই, যে যেতিয়া ৰূপজ্যোতিয়ে কৰিছিলে তেখেতে কি কৈছিলে, তেখেতে এৰিলে মই কিয় ভূপেন বৰা কিয় ক'ব লাগে, ৰূপজ্যোতিয়ে এৰোতে তেখেতে যিখিনি কৈছিলে সেইখিনি শুনক। তাৰমানে আপুনি এইটো কথা স্পষ্টকৈ ক'ব খোজে, তাৰমানে যে মুখ্যমন্ত্ৰী হিচাপে দায়িত্ব লোৱাৰ পিছত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অসমখনক বা ৰাজ্যখনক শক্তিশালী কৰাৰ পৰিৱৰ্তে তেওঁ নিজৰ দলটোক শক্তিশালী কৰাৰ বাবে অগ্ৰসৰ হৈছে? নহয় চাওক, নিৰ্বাচনৰ সময়ত ৰাইজেতো দলক আশীৰ্বাদ দিছে মিত্ৰজোঁটক, এতিয়া তেওঁৰ দায়িত্ব চৰকাৰ, আজি মিত্ৰজোঁটক আশীৰ্বাদ দিয়াৰ কাৰণেহে তেখেতৰ চৰকাৰ আহিছে, মুখ্যমন্ত্ৰী হৈছে। এতিয়া চৰকাৰৰ স্থায়িত্বত যদি কেতিয়াবা প্ৰশ্ন আহে, তেতিয়া তেওঁ সেই সময়খিনি চৰকাৰখন বচাবলৈ দিয়াটো ঠিক আছে, আমিতো কংগ্ৰেছ বা মহাজোঁটে কেতিয়াও চৰকাৰখনৰ প্ৰতি ভাবোঁ কিয় নাই, আমি খালি চৰকাৰখনক বাৰে বাৰে কৈ আছোঁ যে নিৰ্বাচনৰ সময়ত দিয়া প্ৰতিশ্ৰুতিখিনি আপুনি পালন কৰক, আৰু পালন কৰিবলৈ আমি ক'বলগীয়া একচুৱেলি হ'বই নালাগিছিলে, কাৰণ তেওঁহে ডিঙি শিৰ ফুলাই ফুলাই ৰাইজক কৈছিলে যে মাইক্ৰ' ফাইনেন্সৰ পইচা বিচাৰিলে মোৰ কথা কৈ দিব, 30 ইউনিট বিজুলী বাতি মাপ দিম বুলি ক'লে, এতিয়া মুখ্যমন্ত্ৰীয়ে কি বুলি ক'লে,
যে 300 কোটি টকা অসমৰ মানে ইলেক্ট্ৰিচিটি স্কুল কৰে। দৰমহা ল'বলৈ মন আছে, আগতে ইলেক্ট্ৰিচিটি বিলখন ডিপাৰ্টমেণ্টত জামি দিয়ক। আৰু ইলেকশ্যনৰ আগত কি বুলি ক'লে যে মই 30 ইউনিট ফ্ৰী কৰি দিম। এতিয়া এডভাৰ্টাইজমেণ্ট দিছে বিল জমা দিয়ক। আগৰ চৰকাৰখন কাৰ আছিলে? আৰু আগৰ চৰকাৰখনত তেওঁৰ দায়িত্ব কি আছিলে? বিত্তমন্ত্ৰী আছিলে। তেন্তে কিমান গোকাত মিছা কথা কৈ পেলাই নিৰ্বাচন খেলিছিলে? আজি এই শিক্ষা বিভাগৰ যিটো মই সমীক্ষা আপোনাক ক'লোঁ, স্বাস্থ্য বিভাগৰ সমীক্ষা ক'লোঁ, অসমৰ ৰাজনৈতিক ইতিহাসত আটাইতকৈ দীঘল দিন শিক্ষামন্ত্ৰী আৰু স্বাস্থ্যমন্ত্ৰী কোন আছিলে? তেওঁৱেই আছিলে। তাৰপাছত ৰাষ্ট্ৰ যদি আজি কংগ্ৰেছ চৰকাৰ থাকিলেহেঁতেন দিল্লীত, তেতিয়া তেওঁলোকে ক'লেহেঁতেন যে এইবিলাক কংগ্ৰেছে আমাক বদনাম কৰিবৰ কাৰণে সমীক্ষা উলিয়াইছে। আজিতো শিক্ষামন্ত্ৰীয়ে নিজেই, কেন্দ্ৰীয় মানৱ সম্পদ উন্নয়ন মন্ত্ৰীয়ে উলিয়াইছে, কেন্দ্ৰীয় স্বাস্থ্য বিভাগে এইখন সমীক্ষা উলিয়াইছে। এই সমীক্ষাখিনিৰ ওপৰত ৰাইজে চিন্তা কৰিবলগীয়া নাই নেকি? 830 টকাটো 3000 টকা কৰিম বুলি ক'লে, আজি 830 টকাটো 170 টকা বঢ়াই পেলাই থৈ দিলে। মজুৰি চাহ মজুৰি যদি ৰূপজ্যোতি কুৰ্মীয়ে বিজেপিলৈ যাওঁতে এনেকুৱা এটা চৰ্ত লৈ পেলাই গ'লহেঁতেন যে মই বিজেপিত এইকাৰণে জইন কৰিছোঁ যে মই জইন কৰা দিনাখন চাহ শ্ৰমিকৰ মজুৰি 360 টকা হ'ব। যদি আমাৰ সুশান্ত বৰগোহাঁই বিজেপিলৈ যোৱা দিনাখন আমাক দলক গালি পৰাৰ লগতে এইটোও ক'লেহেঁতেন যে আন্তঃৰাজ্যিক সীমা সমস্যাটো মই জইন কৰা দিনাখন সমাধানৰ প্ৰশ্ন 100% হৈ উঠিব, অন্ততঃ ৰাইজৰ কিবা এটা লাভ হ'লটো। ইয়াততো ৰাইজৰ কথা কাৰণে কেৱল ক্ষমতা সৱশ্য, ধন সৱশ্য, এটা যি ৰাজনীতি যি য'ত মূল্যবোধৰ কোনো অৱকাশ নাই, য'ত নীতিৰ কোনো অৱকাশ নাই, য'ত নিজৰ কথাৰ অৱকাশ নাই, নিজৰ কথাৰ কোনো মূল্য নাই, এই ধৰণৰ ৰাজনীতি যদি আমি কৰি থাকোঁ ৰাজ্যখনত, তে ভৱিষ্যত প্ৰজন্মক, আমাৰ ল'ৰা ছোৱালীক, নাতি পুতিক আমি কি শিক্ষা দিম? মই ভাবিছোঁ আহি থকা উপনিৰ্বাচনত অসমৰ ৰাইজে এই কথা বতৰাবিলাক আমি সন্মুখত ৰাখিম, ৰাইজে এটা মীমাংসা দিব। ধন্যবাদ ভূপেন বৰা ডাঙৰীয়া। সেয়া আছিল প্ৰদেশ কংগ্ৰেছৰ নৱনিযুক্ত সভাপতি ভূপেন বৰা। আৰু ভূপেন বৰাৰ মতে আগন্তুক দিনত হ'বলগীয়া এই উপনিৰ্বাচনতকৈ বেছি গুৰুত্বপূৰ্ণ কথাটো হৈছে, বেছি গুৰুত্বপূৰ্ণ দিশটো হৈছে অসমৰ সামগ্ৰিক বিকাশ আৰু প্ৰদেশ কংগ্ৰেছ, তেওঁ যি দলৰ দায়িত্ব লৈছে সেই দলটোৰ সৰ্বাংগীন উন্নয়ন আৰু সাংগঠনিক ভেটি শক্তিশালী কৰাৰ। ইয়াৰ বাবে 4 তাৰিখে এখন দলীয় সভাৰ আয়োজন কৰিছে, য'ত মহাজোঁটৰ সৈতে কি অৱস্থা থাকিব, AIUDFই হওক বা ৰাইজৰ দলেই হওক, এই দলসমূহৰ লগত মহাজোঁট থাকিব নে নাথাকে, বা মহাজোঁট সম্পৰ্কত কি সিদ্ধান্ত হ'ব, এই সকলোবিলাক স্পষ্ট হ'ব 4 তাৰিখে। ভূপেন বৰালৈ আমি আন্তৰিক অভিনন্দন আৰু শুভেচ্ছা জনাইছোঁ। আগন্তুক দিনত তেওঁ তেওঁৰ দলটোক, প্ৰদেশ কংগ্ৰেছক শক্তিশালী ৰূপত স্থাপন কৰাত যাতে সফল হয়।